সংগ্ৰামী সেনা অসম শিৱসাগৰ জিলা সমিতিৰ উদ্যোগত নাগৰিকত্ব সংশোধনী আইনৰ নাগৰিকত্ব সংশোধনী আইন অসমৰ পৰা প্ৰত্যাহাৰৰ দাবীত আমি আজি অৱস্থান ধৰ্মঘট কাৰ্যসূচী হাতত লৈছোঁ আৰু অৱস্থান ধৰ্মঘট কাৰ্যসূচীৰ জৰিয়তে আমি চৰকাৰক বুজাই দিব বিচাৰিছোঁ যে কা আমি নামানো আৰু যিখন জাতিধ্বংসী আইনে আমাৰ অসমৰ কৃষ্টি সংস্কৃতি আমাৰ অসমীয়া ভাষা নিষেধ কৰিব এনেকুৱা আইন আমাৰ অসমৰ ওপৰত জাপি দিছে আমি কেতিয়াও এই আইন আমি নামানো ইতিমধ্যে প্ৰয়াত হোমেন বৰগোহাঁই ডাঙৰীয়াই কৈ গৈছে যে যদি অসমত যদি কা ব্যৰ্থ কৰিব নোৱাৰোঁ তেতিয়াহ'লে অসমীয়া ভাষা চিৰদিনৰ কাৰণে নিষেধ হৈ যাব এনেকুৱা এখন কা এনেকুৱা এখন আইন আমাৰ অসমত জাপি দিছে ই কেতিয়াও কোনো কাৰণতে গ্ৰহণযোগ্য নহয় ইতিমধ্যে অসমত অসমে বিদেশী বোজা বহুখিনি লৈছে কিন্তু তাৰপিছতো পুনৰ কা জাপি দি আমাৰ ওপৰত যি বিদেশী বোজা জাপি দিব বিচাৰিছে ই কোনো কাৰণতে গ্ৰহণযোগ্য নহয় কেৰালাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যদি ক'ব পাৰে যে কেৰালাত কা বলবৎ হ'বলৈ নিদিওঁ তেতিয়াহ'লে অসমৰ মুখ্যমন্ত্ৰীয়ে কিয় ক'ব নোৱাৰে যে কা অসমত বলবৎ হ'বলৈ দিব নোৱাৰোঁ বুলি কিন্তু এই ক্ষেত্ৰত অকল হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ৰাজনৈতিক ক্ষমতা আৰু ৰাজনৈতিক লাভালাভৰ বাবে তেওঁ আজি এই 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 কামবিলাকত হাত উজান দি আছে আমি সকলো খিলঞ্জীয়া মানুহ ঐক্যবদ্ধ হ'ব লাগিব আমি খিলঞ্জীয়া মানুহ সকলো ঐক্যবদ্ধ এখন সংগ্ৰাম কৰিব লাগিব এই সংগ্ৰামৰ কিন্তু পৰিণতি অতি ভয়াৱহ হ'ব আমি সময় থাকোঁতে চৰকাৰক সকীয়াই দিছোঁ যে অতি সোনকালে কা বাতিল কৰিব লাগিব আৰু অসমৰ সৰ্বসাধাৰণ খিলঞ্জীয়া স্বাভিমানী ৰাইজক ৰক্ষা কৰিব লাগিব ইতিমধ্যে নিৰ্বাচন আহি আছে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত যে কা আনিছে ইয়াৰ কিন্তু উচিত প্ৰত্যুত্তৰ চৰকাৰখনে পাব এইটো নিশ্চিত কথা অতি শীঘ্ৰে কা বাতিল কৰি আৰু এই অসমৰ খিলঞ্জীয়া স্বাভিমানী অসমীয়া ৰাইজক কিন্তু সুৰক্ষা প্ৰদান কৰিব লাগিব এই সংগ্ৰামী সেনা অসমৰ আজি তীব্ৰ দাবী নিউজ 12 অসম নৰ্থ ইষ্ট যাত্ৰা আমাৰ অবিৰত সংকল্প অপ্ৰতিৰোধ্য